নমস্কাৰ বন্ধুসকল, মোৰ নাম মেহবুব। আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেলটো। আপোনালোকলৈ আজি ধুনীয়া নতুন এটা আপডেট লৈ আহিছোঁ। আপডেটটো হ'ল যে আমি হোৱাটছআপত SMS কৰোঁ, চাটিং কৰোঁতে কি হয়, আমি ধৰি লওক কাৰোবাক যদি আমি অনলাইন আছোঁ সেইটো দেখুৱাব নিবিচাৰোঁ, তাৰ বাবে আমি কি কৰিব লাগিব, সেইটো এটা আমেজিং আপডেট লৈ আহিছোঁ। অলৰেডি মই ইয়াৰ ওপৰত এটা আপডেট বনাই থৈছোঁ, কিন্তু বৰ্তমান যোনটো দেখুৱাম মই সেইটো তাতকৈও অলপ ইজি হয়, বহুত ইজি। আৰু বন্ধুসকল, প্লিজ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। শেষলৈ চালেহে আপোনালোকে ভিডিঅ'টো ভালদৰে বুজি পাব যে ভিডিঅ'টোত মই কি কৈছোঁ আৰু আপোনালোকে কেনেকৈ কৰিব লাগিব। তো বন্ধুসকল, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকে কি কৰিব লাগিব, প্ৰথমত প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত গৈ তাত আপোনালোকে এটা এপছ ডাউনলোড কৰিব লাগিব। এপছটোৰ নাম হ'ল নেট গাৰ্ড। তো এপছটো হ'ল বন্ধুসকল এইটো। তো এই এপছটো আপোনালোকে কি কৰিব লাগিব, ইনষ্টল কৰিব লাগিব। এপছটোৰ আইকনটো এনেকুৱা ধৰণৰ হ'ব, ভালদৰে চাই লওক। তো এইটো মোৰ অলৰেডি ইনষ্টল কৰা আছে, গতিকে মই ইনষ্টল নকৰোঁ, আপোনালোকে ইনষ্টল কৰি ল'ব। মই এপছটো অ'পেন কৰোঁ। তো বন্ধুসকল, আহক এতিয়া হোৱাটছআপলৈ যাওঁ। হোৱাটছআপত বৰ্তমান আপোনালোকে দেখিবলৈ পাব যে মোৰ মোবাইল ডাটা অন আছে। তো অন আছে, তো মই আহিলোঁ হোৱাটছআপত। তাৰপিছত ইয়াত আহিলোঁ নাম্বাৰত। ইয়াত চাওক, মই বৰ্তমান মেছেজ কৰিলে কি হ'ব, ইয়াত ডবল টিক দেখা যাব। আহিছে ডবল টিক আহিছে মানে কি, নেট অন হৈ আছে বা তেখেতৰ নেট অন হৈ আছে, গতিকে তেখেতে হয়তো চাব বা অনলাইন আছে বৰ্তমান, নে বেলেগ ক'ৰবাত চাটিং কৰি আছে, গতিকে চোৱা নাই, এতিয়া চাব, ব্লু কালাৰ টিক আহি যাব। গতিকে আমি ইয়াৰ পৰা গম পাওঁ যে তেখেত অনলাইন আছে, তেখেতৰ ডাটাও অন আছে। তো এই দুটা টিক যে আছে, ব্লু টিক নাহা আৰু দুটা টিক নাহা আমি কৰিব হ'লে কেনেকৈ কৰিম, যেতিয়া আমাৰ নেট অফ থাকে, অফলাইন থাকোঁ, তেতিয়া কি হয়, আমাৰ ছিংগুল টিক আহে। তেতিয়া আমি অনুভৱ কৰোঁ যে, বা আমি গম পাওঁ যে তেখেত মানুহজন কি আছে, অফলাইন হৈ আছে বা ডাটা অন নাই। তাৰ বাবে কি কৰিব লাগিব, আপোনালোকে সেই এপছটোলৈ যাব লাগিব। এপছটো অ'পেন কৰিছোঁ। এপছটো অ'পেন কৰিলে ইয়াত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। তাত ইয়াত ওপৰত অপশ্যন এটা আছে, সেই অপশ্যনটোত ক্লিক কৰিব লাগিব। ক্লিক কৰিলে ৰেড কালাৰ এটা চাৰ্কল হৈ যাবগৈ। তাৰপিছত ইয়াত কি আছে, সকলো এপছবোৰ ইয়াত শ্ব' কৰিব। তাৰপৰা ইয়াত আপোনালোকে যাব লাগিব সেই হোৱাটছআপত আহক। ইয়াত চাওক, মোবাইল ডাটা আৰু ৱাইফাইৰ অপশ্যন দুইটা আছে। ইয়াত আপোনালোকে কি কৰিব লাগিব, ক্লিক কৰিব লাগিব। ক্লিক কৰিলে কি হ'ব, আপোনাৰ নেটটো বন্ধ, নেট অন হৈ থাকিব, ডাটা অন হৈ থাকিব, কিন্তু আপোনাৰ হোৱাটছআপত নেটটো অফ হৈ থকা দেখাব। গতিকে এই দুটা বস্তু অফ কৰি দিয়াৰ পিছত এতিয়া হওক হোৱাটছআপলৈ যাওঁ। আহিলোঁ হোৱাটছআপত। এতিয়া চাওক, মই মেছেজ কৰিলে কি হ'ব, ইয়াত ডবল টিক নাহে, ছিংগুল টিক আহিব, অথচ ইয়াত মোৰ ডাটা অন আছে, মোবাইল ডাটা অন আছে। তো আপোনালোকৰ এটা কনফিউজ হ'ব পাৰে যে মই এটা মোবাইলতে কেনেকৈ দেখাই আছোঁ এনেকৈ যে ইয়াত মোৰ দুটা হোৱাটছআপ ইনষ্টল কৰা আছে। তো দুটা হোৱাটছআপ ইনষ্টল কৰা আছে, গতিকে মই এটা হোৱাটছআপৰ পৰা আন এটা মোৰ নিজৰ হোৱাটছআপতে মই মেছেজ কৰি তেনেকৈ দেখুৱাইছোঁ, কাৰণ মোৰ ওচৰত বৰ্তমান দুটা মোবাইল এভেইলেবল নাই। তো আপোনালোকে ট্ৰিকটো কৰি চাব। এপছটো ইনষ্টল কৰি অন কৰি ৱাইফাই আৰু নেট, মোবাইল ডাটা দুইটা অফ কৰি দিব। অফ কৰি দিয়াৰ পিছত আপোনালোকে কৰি চাব, যিমানে মেছেজ নকৰক কিয় এতিয়া মোৰ ডাটা অন আছে, অনলাইন আছোঁ, কিন্তু কি হ'ব, মোৰ ইয়াত অফলাইনে দেখাব, ছিংগুল টিক আহিব, ডবল টিক নাহে। তে বন্ধুসকল, ভিডিঅ'টো নিশ্চয় আপোনালোকৰ ভাল লাগিছে। তে আপোনালোকে প্লিজ মোক কমেণ্ট কৰিব, ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকৰ চাই। আৰু যদি ভাল লাগিছে তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব যিমান পাৰে, আৰু লগতে মোক ছাপোৰ্ট কৰিবলৈ আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ। নেক্সট এটা নতুন ট্ৰিক লৈ পেলাই আপোনালোকৰ ওচৰলৈ নেক্সট আকৌ নতুন ভিডিঅ' এটা
আনিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ কামত আহে। তো ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো সামৰণি মাৰিলোঁ।